আজিৰ এই ভিডিঅ'ত আলোচনা কৰিম যে কুৱেশ্যন বেংকৰ পৰা মেট্ৰিকত কমন পৰে নে নপৰে। তে কুৱেশ্যন বেংকটো আমাৰ দৰকাৰী হয়, ইয়াৰ পৰা আমাৰ মেট্ৰিক পৰীক্ষাত বহুতো সহায় হয়। তে বেছিভাগ আমাৰ কুৱেশ্যন বেংকৰ পৰাই কমন পৰা দেখা পোৱা যায়। গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে কুৱেশ্যন বেংক লোৱা নাই বা প্ৰেক্টিছ কৰা নাই, তেওঁলোকে কুৱেশ্যন বেংকটো লৈ অলপ প্ৰেক্টিছ কৰিবা। তো ইয়াত MCQ কিছুমান পোৱা যায় আৰু তাৰ উপৰিও বনোৱা যিবিলাক 2 মাৰ্ক বা 3 মাৰ্কৰ প্ৰশ্ন সেইবোৰ এই কুৱেশ্যন বেংকতে পোৱা যায়। গতিকে আজিৰ এই ভিডিঅ'ত লৈ আহিছোঁ যে আমি কুৱেশ্যন বেংকৰ পৰা ইয়াত যিহেতু প্ৰশ্ন বহুকেইটা থাকে, এটা অনুশীলনীয়ে হওক বা চেপ্টাৰৰে হওক বহুতকেইটা প্ৰশ্ন দিয়া থাকে আৰু আমি আটাইবোৰ চোৱাৰ সম্ভৱ নহয়। গতিকে আমি কোনবোৰ প্ৰশ্ন আমি বেছিকৈ চাম তাৰ ওপৰতে আজি এই ভিডিঅ'টো। তো আমি প্ৰথম আলোচনা কৰোঁ ৰিভিজন চেপ্টাৰটো, পুনৰ আলোচনা। তো ইয়াৰে যিকেইটা MCQ দেখিছোঁ ইয়াত, এই আটাইবোৰ কিতাপত মই দেখা পাইছোঁ, কিতাপত আছেই। গতিকে এইকেইটা আমি চাব লাগিব MCQৰ কাৰণে। ইয়াত MCQ পাম আমি 2-3 মাৰ্কৰ কুৱেশ্যনবিলাকো পোৱা যাব। গতিকে আমি এই MCQ কেইটা আমি গোটেইকেইটা চাম। যেনেকৈ চোৱা এইটো মেট্ৰিক 22 আৰু 24ত আহিছে যে তলৰ কোনটো বৰ্গ সংখ্যা নহয়। তাই এইটোতো আমি জানো যে ইয়াত 572 এটা বৰ্গ সংখ্যা নহয়, কাৰণ ইয়াত আমি বৰ্গমূল ল'ব নোৱাৰোঁ। ঠিক একেদৰে এই প্ৰশ্নটো আকৌ আমাৰ 22ত আহিছে মেট্ৰিকত, কিন্তু এইবিলাক আমাৰ কিতাপৰ প্ৰশ্ন, আমাৰ কিতাপত আছে এইবিলাক। তাৰপিছত এইটো আমাৰ কিতাপৰ প্ৰশ্ন। ধৰা এইটো কিতাপত ৰিভিজন 1ত পাবা। কিতাপত ইয়াত দিছে যদি x সমানুপাতিক y আৰু xৰ মান 6 হ'লে yৰ মান 30, এতিয়া xৰ মান 2 হ'লে yৰ মান কিমান। কিতাপত p আৰু q দি দিছে প্ৰশ্নটো, ইয়াত ধৰা x আৰু y দি বনাইছে। গতিকে এই আটাইবোৰ আমাৰ কিতাপত আছে। গতিকে MCQ কিতাপত আমি কেতিয়াও নেৰোঁ। তাৰ উপৰিও এই প্ৰশ্নটো কিতাপত নাই যে এটা ত্ৰিভুজৰ ভূমি 10% বঢ়াই দিয়া হ'ল আৰু উন্নতি 10% হ্ৰাস কৰা হ'ল, কমোৱা হ'ল। গতিকে ত্ৰিভুজটোৰ নতুন কালি কিমান হ'ব। এই প্ৰশ্নবিলাক আমাক চাবা। তাৰপাছত যদি আমি 2 মাৰ্কত চাব বিচাৰোঁ, ইয়াৰ পৰা আমি এইটো প্ৰশ্ন চাব পাৰোঁ। 3 নম্বৰটো উৎপাদক বিশ্লেষণ কৰা, এইটো আমাৰ কিতাপত আছে। আৰু ইয়াৰ পৰা আমি 4 নম্বৰটো চাব পাৰোঁ। ইয়াৰ পৰা আমি 3 আৰু 4 এই দুটা চাব পাৰোঁ। 3 নম্বৰটো আমাৰ কিতাপত আছে, কিন্তু 4 নম্বৰটো আমাৰ কিতাপত নাই। এইটো বনোৱা প্ৰশ্ন, এইটো 2024ত আহিছে মেট্ৰিকৰ আৰু ওপৰতো 23ত আহিছে। গতিকে এইটো আমি চাব পাৰোঁ। তাৰপিছত এই MCQবোৰ বাৰু কিতাপত আছেই। আৰু এইফালে যিকেইটা MCQ আছে ইয়াৰ আটাইবোৰ আমাৰ কিতাপত আছেই। গতিকে কিতাপটো ভালকৈ পঢ়িবা তোমালোকে। আটাইকেইটা কিতাপত আছে, গতিকে গোটেইকেইটা MCQ চাবা। আকৌ প্ৰামাণিক ৰূপ, প্ৰত্যেকবাৰ প্ৰামাণিক ৰূপ আহিবই আৰু এইবাৰো এটা MCQ দিবই প্ৰামাণিক ৰূপ। গতিকে চাবা ভালকৈ। এতিয়া ইয়াৰ পৰা উৎপাদক বিশ্লেষণ যদি আমি চাওঁ, এইকেইটা কিতাপত আছেই। গতিকে এইকেইটা আমি ভালকৈ চাই থ'বা। এইটো 23ত আহিছিল 8 নম্বৰটো। আৰু ইয়াৰ পৰা 30ৰ পৰা আমি যদি চাওঁ 1 নম্বৰ নিয়মটো, 4 নম্বৰ নিয়মটো, 5 নম্বৰ, 6 নম্বৰ, এইকেইটা অংক আমি চাই থ'ম। কিতাপতে আছে, হ'লেও এইকেইটা আমি চাই থ'বা কিতাপৰ পৰা। বাকী ইয়াৰ পৰা তেনেকুৱা নাচালেও হ'ব, আমাৰ ৰিভিজনৰ পৰা এইকেইটা চালেই হ'ল। এতিয়া আমি যদি বাস্তৱ সংখ্যাত আহোঁ, ৰিয়েল নাম্বাৰ, তো ইয়াৰ পৰা আমি কি চাম। MCQ আছে বা 2-3 মাৰ্কৰো পোৱা যায়। তে MCQ এইকেইটা আমি চাম। এইকেইটা MCQ আছে আমাৰ। এইটো চোৱা 15ত আহিছে, এইটো 15ত আহিছে, এইটো 16ত আহিছে আকৌ, যে যদি 91 আৰু 26ৰ যদি লসাগুৰ মান যদি 182 হয়, সিহঁতৰ গসাও কিমান হ'ব। ইয়াৰ উত্তৰ 13 হ'ব, কিতাপত আছে। তাৰপিছত ইউক্লিডৰ বিভজনৰ প্ৰমেয়িকা, এই টপিকটো আমি জানিবই লাগিব। গতিকে এইকেইটা আমি চাম। তাৰপিছত এইবিলাক অংক যে ইমানৰ পৰিমেয় সংখ্যাটোৰ দশমিক প্ৰসাৰণৰ স্থানৰ পৰিসমাপ্তি হোৱা স্থানৰ সংখ্যা কিমান। আমি এইটো চাম যে 2 to the power 4 into 5 কিউব। তো আমি এই পাৱাৰ দুটা চাম যে ইয়াত 2 to the power 4 আছে আৰু 5 কিউব আছে। তো এই 4 আৰু 3ৰ পৰা বেছি কোন? 4। গতিকে আমাৰ অপশ্যন বি শুদ্ধ হ'ব, কাৰণ ইয়াত 2 to the power 4 আছে আৰু 5 কিউব আছে। গতিকে কিউবতকৈ আমাৰ 4টো ডাঙৰ হয়। গতিকে এইটো আমাৰ অপশ্যন বি। তাৰপিছত ছেম এইটো তেনেকুৱাই, এইটো আমি
নিজে বনাই ল'ব লাগিব। তাৰপিছত ইয়াৰে পৰিমেয় অপৰিমেয় আমি টপিকটো চাই থ'ব লাগিব। তাৰপাছত ইয়াৰ পৰা 14 নম্বৰটো এইটো 2024 আহি গৈছে, এইটো আমি ভালকৈ চাই থ'ম 14 নম্বৰটো। যদি লাগে মই এইকেইটা কৰাই দিম বাৰু পিছৰ ভিডিঅ'ত। গতিকে বৰ্তমান যিসকলৰ কুৱেশ্যন বেংক আছে আটাইবোৰ চাব নালাগে, এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক চালেই হ'ল, প্ৰেক্টিচ কৰিলেই হ'ল। তাৰপিছত এইফালৰ পৰা আমি যদি চাওঁ, এতিয়া ইয়াৰ এইটো আছিল ইউক্লিডৰ বিভাজন প্ৰমেয়কে ব্যৱহাৰ কৰি দেখুওৱা যে এইটো যোৱা বছৰ আহি গৈছে 25ত। তে এইটো অলপ চাব পাৰা, এইটো 15টো আহিছে, 25টো আহিছে, তো এইটো অলপ চাব পাৰা। পিছত এইটো চাব লাগিব, প্ৰমাণ কৰে যে 3+2√5 অপৰিমেয়, এইটো আমাৰ কিতাপত আছে, অনুশীলনী 1.3 আছে, আৰু এইটো 16 আৰু 22ত আহিছে। গতিকে আমি 2টো চাব লাগিব। তাৰপিছত 3 নম্বৰটো ইউক্লিডৰ কৰণবিধি ব্যৱহাৰ কৰি 210 আৰু 55ৰ গড়, এইটো কিতাপত নাই, এইটো বনোৱা অংক। গতিকে এইটো 2017ত আহিছিল, এইটো চাবা, সহজে হয় ইউক্লিডৰ কৰণবিধি, ইয়াৰ গড় তোমালোকৰ 5 ওলাব চাগে। তাৰপিছত এইটো 2018ত আহিছে, প্ৰমাণ কৰা যায়। তাৰপিছত এইটো আমাৰ উদাহৰণৰ অংক যে 96 আৰু 404ৰ লসাগু আৰু গড় উলিয়াব লাগে, এইটো আমাৰ উদাহৰণত আছে, আৰু এইটো 2019ত আহিছে মেট্ৰিকত। তাৰপিছত প্ৰমাণ কৰে যে ৰোধটো অপৰিমেয়, এইটো 19ত আহিছে। তাৰপিছত 6, 72 আৰু 120, এইটো উদাহৰণৰ অংক। তো দেখা পোৱা যায় যে উদাহৰণৰবিলাক বেছি আহে, অনুশীলনীতকৈ আমাৰ উদাহৰণত থকা অংকবিলাক বেছি আহে। গতিকে তোমালোকে কিতাপৰ সদায় উদাহৰণ আৰু উপপাদ্যৰ অংকবিলাক বেছি বেছি কৰিবা। তাৰপিছত ৰোড 7 অপৰিমেয়, এইটো কিতাপত নাই, কিতাপত ৰোড 5 আছে, কিন্তু ৰোড 5 যদি আমি পাৰোঁ তেতিয়া ৰোড 7 আমি পাৰিম, এইটো 20ত আহিছে। তাৰপিছত এইটো আমাৰ কিতাপত আছে, উদাহৰণত আছে, এইটো 5 - ৰোড 3 অপৰিমেয়। গতিকে সদায় উদাহৰণবিলাকৰ ওপৰত বেছি গুৰুত্ব দিবা। এতিয়া যিহেতু আমাৰ মেট্ৰিকলৈ বেছি দিন নাই, মাজত মাথো 9-10টা দিন আছে, গতিকে তোমালোকে ডেইলি কমেও 3-4 ঘণ্টা অংক প্ৰেক্টিচ কৰিব লাগিব। আৰু যিসকলৰ কিতাপ কৰি কমপ্লিট হৈছে সেইসকলে এনেকুৱা ধৰণৰ কুৱেশ্যন বেংকবিলাক কৰিব পাৰা, বা টেষ্ট পেপাৰবিলাক ওলাইছে, টেষ্ট পেপাৰবিলাক কৰিব পাৰা। তাৰপিছত ইয়াত কিছুমান MCQ আছে, এইকেইটা চোৱা, এই MCQবিলাক আমি চাব লাগিব, কাৰণ ইয়াৰ পৰাই চাব কিছুমান MCQ কুৱেশ্যন বেংকৰ পৰাই কমন পৰে। তাৰপিছত এইটো এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক এই নিয়মৰ যিবিলাক লসাগু আৰু গড়ৰ মান দি দিব, হয় লসাগুৰ মান দি গড়ৰ মান বিচাৰিব, নহ'লে গড়ৰ মান দি লসাগুৰ মান বিচাৰিব। তো এই টপিকৰ MCQটো অলপ চাই থ'ব লাগিব। তাৰপিছত পৰিমেয় অপৰিমেয়ৰ পৰা আমাৰ এটা MCQত আহিব এটা টপিক যে পৰিমেয় অপৰিমেয়ৰ ওপৰত। গতিকে এই টপিকটো ভালকৈ বুজি ল'ব চবেই, যে পৰিমেয় কোনবিলাক, অপৰিমেয় কোনবিলাক, এইটো টপিক ভালকৈ চাব লাগিব। তাৰপিছত আৰু এনেকৈ চালেই হ'ল, আৰু কিতাপৰ উদাহৰণবিলাক ভালকৈ কৰিবা, উদাহৰণ উপপাদ্যবিলাক বেছি বেছি কৰিবা। তাৰপিছত আমি যদি হেৰি চাওঁ, বহুপদৰ পৰা চাওঁ, তো দ্বিতীয় অধ্যায় আৰু 2 নম্বৰ চেপ্টাৰৰ পৰা, তাত কি কি চাম, আমাৰ MCQটা চাব পাৰোঁ আমি। এইকেইটা চোৱা, তোমালোকে দাপোন যাৰ যিসকল ছাত্ৰ ছাত্ৰীৰ দাপোন আছে, তেনেকৈ দাপোনত পাই যাবা, এইকেইটা পূৰা ছেম দাপোনতো আছে। আৰু এইকেইটা আমাৰ কমন MCQ হয়, এইকেইটা তোমালোকে ভালকৈ চাবা। তে এইবিলাক প্ৰশ্ন, তলৰ কোনটো বহুপদ, ইয়াৰ এইটো হ'ব, নহয় জানো? গতিকে এইবিলাক আমি চাব লাগিব। তাৰপিছত আমি যদি 2 মাৰ্কৰ ভিতৰত চাওঁ, 2-3 মাৰ্কত, বা ইয়াৰ পৰা যিহেতু আমাৰ 4 মাৰ্কৰ এটা অংক অহা দেখা পোৱা যায় আমাৰ 2 নম্বৰ চেপ্টাৰটোৰ পৰা, গতিকে আমি 1 নম্বৰ নিয়মটো চাব পাৰোঁ। 2015ত 2, 3, 4 মাৰ্ক, হয়তো এইটো 2 মাৰ্কত আহিব, নহয় 3 মাৰ্ক, নহয় 4 মাৰ্ক, আৰু ইয়াৰ পৰা এটা অংক আমাৰ 4 মাৰ্কত আহিবই, এইটো কনফাৰ্ম। তাৰপিছত এই নিয়মৰ অংকটো যে আটাইবোৰ শূন্য উলিয়াব দিয়ে, 2টা বা 1টা শূন্য দি দিছে, যেনেকৈ এই প্ৰশ্নত আমাৰ টোটেল শূন্য ওলাব 4টা, ইয়াৰে আমাক 2টা শূন্য দি দিছে, আৰু বাকী আটাইবোৰ শূন্য, মানে বাকী 2টা শূন্য উলিয়াব দিছে। তো এই নিয়মৰ অংক চাব কিতাপত আছে, তো এইটো চাব পাৰোঁ। আকৌ আমি এইটো নিয়ম চাব পাৰোঁ, সত্যাপন কৰিব লাগিব 2.2ৰ। তাৰপিছত এইটো আমাৰ উদাহৰণৰ অংক, এইটো যোৱাবাৰ আহি গৈছে, এনেই ইয়াত 2018ত আহিছে, কিন্তু আমাৰ 2025তো আহিছে এইটো। তাৰপিছত এইকেইটা আমি চাব পাৰোঁ, তেনেকুৱা ধৰণৰ। আকৌ ইয়াৰ পৰা আমি এই টাইপৰ MCQবিলাক চাব পাৰোঁ, আলফা বিটাৰ ওপৰত, এই ধৰণৰ MCQটা আমি চাব পাৰোঁ।
আলফাবেটৰ ওপৰত থকা MCQ-বিলাক আমি চাম সদায়। বিশেষকৈ এই MCQ-টো চাই থ'বা, এই নিয়মৰ MCQ-টো বহুত দৰকাৰী। তাৰপিছত কোনটো বহুপদ হয়, কোনটো বহুপদ নহয়, এইটো এটা টপিক আমাক লাগিব। গতিকে সদায় টপিক চাবা, MCQ ডাইৰেক্ট কমন নপৰে। দুই এটা পঢ়িব, যিকেইটা পঢ়ে কিতাপৰ পৰা পঢ়িব, আৰু বাকী MCQ কমন নপৰিব। গতিকে নিয়ম কমন পৰিব, গতিকে নিয়মটো চোৱা দৰকাৰ। তেনেকৈ এইবিলাক প্ৰশ্ন যে kx স্কোৱাৰ প্লাছ 3x প্লাছ k দ্বিঘাত বহুপদৰ যদি 1-2 হয়, তে কেৰ মান কিমান, কেনেকৈ উলিয়াম? তে আমি এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক আমি চাব লাগিব। মই পিছৰ ভিতৰত ধুনীয়াকৈ মই এইবিলাক চব কৰাই দিম, যদি লাগে মোক কমেণ্টত জনাবা। তাৰপিছত এনেকুৱা ধৰণৰ MCQ-বিলাক চাবা, যেনেকৈ এইটো এটা MCQ আছে, এইবিলাক ভালকৈ চাবা। এই আলফাবেটৰ ওপৰত বহুতো MCQ ইয়াত আছে কুৱেশ্যন বেংকত। তোমালোকে কুৱেশ্যন বেংকটো MCQ-বিলাক প্ৰেক্টিছ কৰিবা, চাবা। ইয়াৰ পৰা এই নিয়মত পুৰা কমন পৰিবই, এটা হ'লেও এটা। যোৱাবাৰ কুৱেশ্যন বেংকৰ নিয়মতে কমন পৰিছে MCQ-বিলাক।